guys, welcome to my YouTube channel. Din tu ghorot humai asu amoni lagise bhabilu olop ulai jao ghorotu kiman botah kham gutei gorom botah upamari ase bhabilu ghoro sorote ekhon rijab ase rijabor phale olop ulai jao tate olop thanda thanda botah khao goi aru apunalokoku bhabilu rijab khon olop dekhai diu কোড আছে কি কেনে কোয়া সো ভিডিওটি চাই থাকক আপোনালোকক দেখাই আছো রিজার্ভখন বলক এইখনে রিজার্ভখন মান ঠান্ডা বতা ঠান্ডা ঠান্ডা পরিবেশ রিজার্ভত আহি রখা মজাই বেলেগ অলপ আগলৈকে যাওঁ আৰু অলপ তাৰপিছত অলপ আগত গৈ ৰখোঁগৈ বলক ভিডিঅ' কোৱালিটি ইমান ভাল নহ'ব পাৰে যিহেতু মোবাইলত বনাইছোঁ ভিডিঅ'টো আৰু যিহেতু অকলে আহিছোঁ মোবাইলটো ধৰিবলৈও কোনো মানুহ নাই সেইকাৰণে বাইকো নিজে চলাইছোঁ নিজে মোবাইলটো ধৰিছোঁ চ' অলপ খেলিছে ভিডিঅ'টো এনেকৈ বনাইছোঁ আৰু চাই থাকক এই ৰিজাৰ্ভখনৰ নাম হৈছে বৰাজান ভেৰজান পদুমণি অভয়াৰণ্য এই ৰিজাৰ্ভখন ভেৰজান ৰিজাৰ্ভ বা এঠেলবাৰী বুলি ক'লে চিনি পায় মানুহবিলাকে এই ৰিজাৰ্ভখন তিনিচুকীয়া জিলাত আছে তিনিচুকীয়া জিলাৰ পৰা আপুনি গেলাপুখুৰী চাইডে হৈ ঢেলাঘাটলৈ যোৱা বাইপাছটো ক্ৰছ কৰি অলপ আগত আহিলে আপোনালোকে দেখা পাব এখন ৰিজাৰ্ভ ইয়াত অলপ ৰখোঁ অলপ ঠাণ্ডা ঠাণ্ডা বতাহ খাওঁ অলপ তাৰপিছত আগত আপোনালোকক দেখাই আছোঁ ভিডিঅ'টি চাই থাকক আগলৈকে এই ৰিজাৰ্ভখন 7.22 কিলোমিটাৰ আছে নেকি গোটেই এৰিয়াটো ৰিজাৰ্ভখনৰ ভালদৰে গম নাপাওঁ মই ইয়াত আপোনালোকৰ হাবিখনত নাহৰ ফুটুকীয়া বাঘো দেখিবলৈ পোৱা যায় কেতিয়াবা কেতিয়াবা ইয়াত আৰু বিভিন্ন ধৰণৰ চৰাই চিৰিকটি আছে আৰু বান্দৰ দেখিবলৈ পাব আৰু বিষাক্ত কিছুমান সাপো এতিয়া লাহে লাহে আগলৈ গৈ থাকোঁ এই ৰিজাৰ্ভখন আগতে বহুত গছ গছনি আছিলে এতিয়া বাৰু সিমান গছ গছনি নাই যথেষ্টখিনি কমিলে আগতে গোটেই আন্ধাৰ হৈ থাকে ৰাস্তাটো গছ গছনিয়ে ভৰ্তি হৈ আছিলে আৰু আপুনি এইটো চাইডে আহিলে ৰিজাৰ্ভখন পাৰ কৰি আগত গৈ পিনে আপুনি মাগুৰি বিলৰ চাইডো যাব পাৰে ওচৰ হয় এফালৰ পৰা যাবলৈ চ' বলক এতিয়া আপোনালোকক এই ৰিজাৰ্ভখনৰ নাম কি দেখাই দিওঁ এবাৰ চ' নামটো চাই লওক এবাৰ আপোনালোকে ৰিজাৰ্ভখনৰ নাম কি বৰাজান ভেৰজান পদুমণি অভয়াৰণ্য ভেৰজান খণ্ড পঢ়ি চাব এবাৰ ভাল কথাই লিখা আছে ইয়াত জীৱ জন্তু গছ গছনি বনাঞ্চল থাকিলেহে ধৰিত্ৰীও বাচি থাকিব এই ৰিজাৰ্ভখন তিনিটা ভাগত ভাগ হৈ গৈছে এটা হৈছে বৰাজান এটা ভেৰজান এটা পদুমণি সেইকাৰণে ইয়াক নাম দিয়া হৈছে বৰাজান ভেৰজান পদুমণি অভয়াৰণ্য আহিব আপোনালোকো কেতিয়াবা ঠাণ্ডা জেগা ঠাণ্ডা ঠাই হয় বহুত ঠাণ্ডা গৰমত আপুনি ইয়াত যদি অলপ দেৰি ৰখি দিয়ে ঠাণ্ডা পূৰা লাগি যাব আপোনাৰ এ চি হাৱাৰ নিচিনা চ' ভিডিঅ'টো আজিলৈ ইমানেই আছিলে সৰু মোৰ ভিডিঅ' দিবলৈ চেষ্টা কৰিলোঁ ভাল লাগিব বুলি আশা কৰিলোঁ আৰু মোবাইলত বনোৱা ভিডিঅ' সেইকাৰণে অলপ হিলিছে সিমান ভাল নহ'ব পাৰে আগলৈ ভাল হ'ব আজি আৰু অকলে আহিছিলোঁ সেইটো কাৰণে মোবাইল ধৰিব দিয়াবলৈ মানুহ নাই
সেইকাৰণে অলপ হিলিলে। একো নাই, আগলৈ আপোনালোকে ভাল ভাল ভিডিঅ' পাব, তো চাই থাকিব। ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ, বাই বাই।